মোৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো আপোনালোকৰ কি খবৰ বাৰু মোৰ বাৰু ভালেই এতিয়া আমি কুটু আৰু মই বাৰ্থডে খাবলৈ যাম হয়নে কুটু এয়া আমাৰ কুটু ৰেডি পৰা ড্ৰেছ পিন্ধি ময়ো পৰা ৰেডি হ'লো আমাৰ খুৰা ল'ৰাটো আজি বাৰ্থডে আছে মানে ওচৰতেই এতিয়া আমি কুটু আৰু মই যাওঁ তেনেহ'লে চাই থাকক ভিডিঅটো সকলোৱে চাই থাকিবা আশা কৰোঁ সকলোৱে ভাল পাব এতিয়া আমি ওলাই আহিলোঁ আমি এতিয়া তিনিজনী যাম এয়া মাইনাও যাব কুটু আৰু মই এতিয়া আমি যাওঁ নহ'লে এয়া বাৰ্থডে ঘৰ আমি আহি পালোঁ দেখিছোঁ গোটেই চাইকেলত বিজি কি দু হেপী বাৰ্থডে থেংক ইউ এয়া বাৰ্থডে বয় পূৰা চাইকেলত উঠি ৰেডি হৈ আছে সোঁহাতে দিয়া হেপী বাৰ্থডে দাদাক হেপী বাৰ্থডে দাদাক কৈ দিয়া এতিয়া আমি যাওঁ এতিয়া আমাৰ পায়াখিনি পৰা ৰেডি হৈছে আনফালে এয়া গাখীৰ গৰম হৈ আছে চাহৰ বাবে এতিয়া আৰু এইটো বাৰ্থডে বয় পূৰা ৰেডি খুৰীয়ে পূৰা খাই ইফালে আছে আৰু এতিয়া অলপ পিছত কেক কটাৰ পিছত এয়া খুৰী ভাল লাগিছেনে আজি ল'ৰাৰ বাৰ্থডে নথৈ আনন্দিত মানে এয়া পূৰা কিমান ক্লাছ যাবা খুৰী ক্লাছ ছেভেন পূৰা ইয়াৰ মিঠাই মিহলাই আছে আনফালে কি হৈ আছে মই যাওঁ ৰ'ব এয়া আমাৰ মিতালী বাইদেউ এয়া মিতালী বাইদেউ দেই এইকেইজনী ৰচকী অনাপৰতে এইবোৰেই এইয়া এইয়া ৰেমি ৰচকী এইবিলাক ইহঁতে মানে চাইড পাৰ্ট কেইটা আৰু গধূলিয়ে হ'ল মানে সন্ধিয়া হ'ল আৰু আঠটা বাজিলে এতিয়া ভাতত লাগোগৈ মায়ে কাটি আছে কচু আজি ৰাতি সাজ কচু বনাম
লগত লোকেল মুরগি ইয়া আমার আকো গ্লাসত হে সা খাই পুরা এনে চাই থাকো মাই ইয়া কচু কাটি আছে লোকেল মুরগি লগত বলাম ইয়া কি কছ নমা ইয়া মিঠা কচু হয় মাই ইয়া নিজেই খেতি করা আরত এনে চাই থাকো ভিডিওটো এটা আমি বনাম এতিয়া মই কেহি ফোন করিলো ইয়া কি দি দিলো এতিয়া প্রথমতে মাংসখিনি ভালদরে ফ্রাই করে লম তারপর মই কচুখিনি দিম এটা মই ইয়াতে ব্যবহার করি নিমখ দিম এটা নিমখ কিছু দি চামচ হালধি গুঁড়ি দিম দুই চামচ এতিয়া ইয়াতে দিম মশলা গুড়ি ইয়াৰ হৈছে ধনিয়াৰ গুড়ি এক চামচ দিছোঁ আৰু পিছত দিম কচু দিয়াৰ পিছত এতিয়া মই বেলেগ একো নিদিওঁ এতিয়া ভালদৰে মাংসখিনি অলপ সময়ৰ কাৰণে ফ্ৰাই কৰিম যিহেতু মই বেছি কচুখিনিত পানী নিদিওঁ কচুৰ পৰা পানী ওলাবই এতিয়া মই এনেদৰে মিডিয়াম ফ্লেমত ৰাখি ভালদৰে ভাজি ল'ম দহ মিনিটৰ কাৰণে ইয়াৰ প্ৰায় দহ মিনিটৰ পিছত মোৰ মাংসখিনি পূৰা সিজিলেই প্ৰায় 70% সিজিলেই মাংসখিনি এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম আদা নহৰু পেষ্ট এই আদা নহৰু পেষ্ট মই দি দিছোঁ ইয়াতে আৰু দিম মই জালুকৰ গুড়ি এতিয়া মই অলপ টাইম নালাৰোঁ নহ'লে আদা নহৰু কেঁচা কেঁচা ৰাহিটো বন্ধাব এনেকৈ থৈ দিম মই এতিয়া আদা নহৰুখিনিও ভালদৰে মাংসৰ লগত সিজি গৈছে এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম মায়ে কাটি থোৱা কচুখিনি এতিয়া মই কচুখিনি ইয়াতে দি দিওঁ এতিয়া মই গোটেইখিনি কচু লৰাই দিম ভালদৰে এতিয়া মই গোটেই কচুখিনি ভালদৰে লৰাই দিয়া দেখিছে কচু কমিলেই প্ৰথম দিনতে বহুত আছিলে মানে এতিয়া কচুখিনি লাহে লাহে খিচিটা কমি হৈছে আনফালে বনাই আছোঁ লেটা মোৰ ফেভৰেট হয় সেইখিনি মই অকলে খাম বাকী ঘৰৰ কোনো নাখায় এয়া কচু এতিয়া মই এনেদৰে ঢাকনি এখন মাৰি দিওঁ ভালদৰে সিজিবলৈ দিওঁ আৰু কচুখিনি কমি যাব এয়া দেখিছেনে কচুৰ পৰা পানী এৰিছেই কচু আৰু কমি গৈছে এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম জলকীয়া গুড়ি জলকীয়া গুড়ি মই ডাঙৰ চামুচে এক চামুচ সিজিছোঁ ইয়াত এই কচুবিধ নখজুৱাই তথাপিও কচু জ্বলা হ'লে খাই ভাল লাগে নামেই হৈছে মিঠা কচু এতিয়া মই আৰু 15 মিনিটৰ কাৰণে ভাজি থাকিব লাগিব 15 মিনিট এয়া মোৰ কচুবিধ প্ৰায় ৰেডি হৈ গ'ল দেখিছেনে কিমান ধুনীয়া হৈছে বহুত খাই ভাল লাগে এই কচুবিধ আপোনালোকে এবাৰ ট্ৰাই কৰিব ইয়াতে মই পানী অলপো ব্যৱহাৰ কৰা নাই যিহেতু কচুৰ পৰা পানী ওলায়েই এতিয়া মই গেছটো অফ কৰি দিম কচু মাংস গোটেইবোৰ সিজিলে আপোনালোকে এবাৰ বনাই খাই চাব বহুতেই টেষ্টি লাগে খাবৰ কাৰণে এতিয়া মই গেছটো অফ কৰি দিওঁ এতিয়া মই কচু অলপ টেষ্ট কৰি চাব দিওঁ কেনেকুৱা লাগিছে এতিয়া মই কচু অলপ টেষ্ট কৰিব দিলোঁ কেনেকুৱা হৈছে কচুখিনি খাই ভাল লাগিছে যদি কৈছে ভালেই হৈছে আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰিম প্লিজ মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব বহুত মানুহে চাই কিন্তু ছাবস্ক্ৰাইব নকৰে প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব যদি মোৰ চেনেলটো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব তেনেহ'লে আজিলৈ বাই বাই